অসংখ্য এভরিওয়ান মই লক্ষ্য পুনৰবাৰ স্বাগতম জনাইছো আমি ইংলিছ ট্ৰিক্স বুলি এটা সিরিজ আৰম্ভ কৰিছো যত আমি 5 মিনিটৰ ভিতৰত একেবাৰে সহজত আমি কিছমান কথা শিকিব পাৰো যিবিলাক ইনফৰমেচন আমাৰ এক্সামত বহুত বেছি কামত দিব আৰু একেবাৰে সহজত আমি শিকিবলৈ চেষ্টা কৰিছো যেনেকৈ আপোনালোকে যদি ইয়াত চাই যে লিভৰ লগত এটো কেতিয়াবা লাগে ইনো লাগে অনু লাগে বায়ু লাগে আৰু প্ৰশ্নবিলাক ডাইৰেক্টলি আপোনাৰ প্ৰিপজিচন হিচাপে নিদিব পাৰে এক্সামত এই প্ৰশ্নটো ধৰিছোঁ আপোনাৰ এক্সামত আহিছে ডাইৰেক্টলি প্ৰিপজিচন হিচাপে নিদিব কি কৰিব ইৰৰ চেণ্টেঞ্চ হিচাপে দিব যে কোনটো পাৰ্টত ভুল হৈ আছে চেণ্টেঞ্চৰ সেইটো ওলাব লাগে তেনেকৈ দিব বা কেতিয়াবা এই চেণ্টেঞ্চটো চাৰিটা চেণ্টেঞ্চৰ লগত মিলাই পিনি দিব কোনটো কাৰেক্ট চেণ্টেঞ্চ হয় কোনটো সঁচা হয় শুদ্ধ হয় সেইটো বাছি ওলাব দিব তাতো ভুলটো আমি যিখিনি শিকিম ইয়াত এইটোৱে কৰি থৈ দিব কেতিয়াবা সো বহুত বেছি ইম্পৰ্টেণ্ট হয় যদিহে আপোনালোকে লক্ষ্য কৰে যে লিভৰ লগত এটো লাগিব পাৰে ইনো লাগিব পাৰে অনু লাগিব পাৰে বায়ু লাগিব পাৰে সদায় আপোনালোকে গম পায় এটা কথা যে লিভৰ লগত আমি ইন তেতিয়া লগাওঁ য'ত ডাঙৰ প্লেচৰ কথা পাতোঁ ডাঙৰ ঠাইৰ কথা পাতোঁ তেতিয়া আমি ইন লগাওঁ সৰু ঠাই হ'লে মানে আমি এট লগাওঁ এইটো আমি গম পাওঁ তাৰোপৰি যেতিয়া আমি কিবা এটা খাদ্যৰ ওপৰত কথা কওঁ তেতিয়া আমি লিভৰ লগত অন লগাওঁ কিবা খাদ্যৰ কথা ক'লে আমি লিভৰ লগত অন লগাওঁ আৰু যিবা যেতিয়া কিবা প্ৰফেশ্যনৰ কথা আহে কিবা এটা কৰি পিনি জীৱন নিৰ্বাহ কৰি আছে তেনেকুৱা ক্ষেত্ৰত আমি লিভৰ লগত বাই লগাওঁ ক্লিয়াৰ আছে একেবাৰে সহজ আছিলে একেবাৰে চমু আছিলে আমি যদিহে এক্সাম্পল চাওঁ প্ৰথমত আছিলে হি লিভছ ডেছ গোলাঘাট গোলাঘাট এখন সৰু ঠাই হয় গতিকে আমি ইয়াত এট লগাওঁ এইটো আমি গম পাওঁ বা হি লিভছ ডেছ দেলহি বুলি ক'লে ডাঙৰ ঠাই বুলি ক'লে আমি ইয়াত ইন লগাম হি লিভছ ইন দেলহি তাৰ নেক্সট যদিহে আমি চাওঁ ইয়াত চাওঁ দেখা পাইছে ফৰ দ্য হোল মন্থ দে লিভ ফ্ৰুইট এণ্ড ৱাটাৰ কিবা এটা খাদ্যৰ কথা কৈছে চাওক ফ্ৰুইট এণ্ড ৱাটাৰ সি যোৱা লাষ্ট মাহৰ পৰা এমাহৰ পৰা অকল ফল মূল আৰু পানী খায়ে জীয়াই আছে তেনেকুৱা ধৰণৰ কথা ক'ব বিচাৰিছে যেতিয়া কিবা খাদ্যৰ কথা ক'ব আমি অন লগাম ঠিক আছে ফৰ দ্য হোল মন্থ দে লিভ অন ফ্ৰুইট এণ্ড ৱাটাৰ তাৰ নেক্সট হি লিভছ ডেছ বেগিং পুনৰবাৰ দেখা পাইছে ইয়াত লিভ শব্দটো আছে সকলোতে লিভ শব্দ আছে দেখা পাইছে আপোনালোকে তো ইয়াতো লিভ শব্দটো আছে ইয়াত কি হৈছে সি কিবা এটা কৰি জীৱন নিৰ্বাহ কৰি আছে সি কি কৰি জীৱন নিৰ্বাহ কৰি আছে সি ভিক্ষা খুজি জীৱন নিৰ্বাহ কৰি আছে চ' কিবা এটা প্ৰফেশ্যন যিটো কৰি পিনি তেখেতে জীৱন নিৰ্বাহ কৰি আছে তেনেকুৱা ধৰণৰ কথা বুজালে আমি বাই প্ৰিপজিচন বহাম গতিকে হি লিভছ বাই বেগিং ক্লিয়াৰ আছে একেবাৰে সৰু কনচেপ্ট আছিলে একেবাৰে চমু কনচেপ্ট আছিলে আমি সৰু ঠাই এট এট ডাঙৰ ঠাই ইন খাদ্য অন আৰু জীৱন নিৰ্বাহ ক'লে বাই ক্লিয়াৰ আছে একেবাৰে নিশ্চয় ক্লিয়াৰ আছে একেবাৰে চমু ভিডিঅ' তাৰ নেক্সট একেধৰণে ৱৰ্কৰ লগতো কেতিয়াবা ফ'ৰো আহিব পাৰে ইনো আহিব পাৰে এজো আহিব পাৰে ৱৰ্কৰ লগত কেতিয়াবা ফ'ৰ ইন এজ তিনিটাও আহিব পাৰে ক'ত কি লগাব যেতিয়া ৱৰ্কৰ পিছফালে কিবা এটা মানুহৰ নাম থাকিব কোম্পানীৰ নাম থাকিব তেতিয়া আমি ফ'ৰ লগাম যেনেকৈ যদিহে কয় ডেছ মাইক্ৰ'ছফ্ট ডেছ মিষ্টাৰ মেহৰা এনেকুৱা ধৰণৰ নাম থাকিলে আমি ডাইৰেক্টলি ফ'ৰ লগাম যেতিয়া কিবা এটা প্লেচৰ কথা ক'ব আমি ইন লগাম যেনেকৈ ফেক্টৰী হওক বেংক হওক কিবা এটা ঠাইৰ কথা কৈছে আৰু যেতিয়া কিবা এটা প্ৰফেশ্যনৰ কথা কৈছে জবৰ কথা কৈছে তেতিয়া আমি এজ লগাম টিচাৰে হওক বা মেনেজাৰে হওক ঠিক আছে এতিয়া যদিহে এক্সাম্পল লওঁ হি ৱৰ্কছ ডেছ টাটা টাটা এটা কোম্পানীৰ নাম হৈছে তো যেতিয়া নামৰ কথা আহিব আমি ফ'ৰ লগাম হি ৱৰ্কছ ফ'ৰ টাটা ক্লিয়াৰ আছে তাৰ নেক্সটো পুনৰবাৰ দেখা পাইছে হি ৱৰ্কছ ডেছ ডেছ এ মেনেজাৰ যেতিয়া জবৰ কথা ক'ব দেখা পাইছে জব আছে মেনেজাৰৰ কথা কৈছে জবৰ পোষ্টৰ কথা কৈছে তেতিয়া আমি এজ লগাম হি ৱৰ্কছ এজ এ মেনেজাৰ ক্লিয়াৰ আছে একেবাৰে সৰু কথা আছিলে কিন্তু ইম্পৰ্টেণ্ট হয় এক্সামৰ পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় কাৰণ এইবিলাক ইৰৰ চেণ্টেঞ্চ হিচাপে দিব পাৰে কাৰেক্ট চুজ দ্য কাৰেক্ট চেণ্টেঞ্চ হিচাপে দিব পাৰে প্ৰিপজিচন হিচাপে দিব পাৰে গতিকে একেবাৰে চমু ভিডিঅ' ট্ৰিক্সৰ আছিলে কেনেকুৱা পালে জনাব আৰু এনেকুৱা ধৰণৰ ট্ৰিক্স লাগে নাই সেইটো কমেণ্টত জনাবলৈ নাপাহৰিব বহুত দীঘল ভিডিঅ' নবনে কম সময়তে বেছি ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলোঁ ধন্যবাদ।